তোমাৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই অধিক কিবা জানিবলগীয়া থাকিলে তোমালোকে কমেণ্ট কৰিব পাৰা। আৰু ভিডিঅ'বোৰ একাধিক্ৰমে চাবলৈ হ'লে তোমালোকে প্লে'লিষ্টত গৈ ভিডিঅ'বোৰ চাবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ 2020ৰ SSLC একজামৰ প্ৰশ্ন নং 1H। এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ 221 পেজৰ উদাহৰণ 2ৰ 1 নং প্ৰশ্নটোৱে পোনপটীয়াকৈ আহিছে, কিন্তু ইয়াত অবজেক্টিভ টাইপহে আহিছে। যদি এন এটা স্বাভাৱিক সংখ্যা, তেন্তে ফেক্টৰিয়েল এন প্লাছ ফেক্টৰিয়েল এন প্লাছ 1ৰ মান হ'ব। এই 4টাৰ পৰা কোনটো শুদ্ধ হয় আমি ইয়াত সমাধানটো আগবঢ়াই চাওঁ। এইটো তোমালোকে কৰি দেখুৱাব নালাগে, মই বুজি পাবলৈহে তোমালোকক কৰি দেখুৱাই আছোঁ। এইটো ফেক্টৰিয়েল এন প্লাছ এন প্লাছ 1 আমি উলিয়াই আনিলোঁ ফেক্টৰিয়েল এন। এতিয়া দুয়ো ঠাইত কি আছে? ফেক্টৰিয়েল এন আছে, এন 1 প্লাছ এন প্লাছ 1। ফেক্টৰিয়েল এন কমন ল'লোঁ, কিমান হ'ল? এন প্লাছ 2 হ'ল ইনটু ফেক্টৰিয়েল এন। তাৰমানে আমাৰ 2নম্বৰ অপশ্যনটো ইয়াত শুদ্ধ উত্তৰ, কেৱল আমি এইটো বাতিলেই হ'ল। এন প্লাছ 2 হ'ল ইনটু ফেক্টৰিয়েল এন। আমি ইয়াৰ লগে লগে 1নম্বৰ পাই যাওঁ। আমি এইখিনি কৰি দেখুৱাব নালাগে। অপশ্যনেল প্ৰশ্ন 1নম্বৰ আছে, 1নম্বৰৰ কাৰণে শুদ্ধ অপশ্যনটো বাতিলেই হৈ গ'ল। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ 2020ৰ SSLC একজামৰ প্ৰশ্ন নং 6। এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ 243 পেজৰ অনুশীলনী 6.4ৰ 3নং প্ৰশ্নটো আহিছে। তাত দুটা NC12ৰ মান উলিয়াব দিছে, ইয়াত সেইটো দিয়া নাই, বাকীখিনি দিছে। যদি NC6 এন কম্বিনেশ্যন 6 ইজ গ'ল টু এন কম্বিনেশ্যন 9 হয়, তেন্তে 17 কম্বিনেশ্যনৰ এনৰ মান নিৰ্ণয় কৰা। এই প্ৰশ্নটোত মাৰ্ক আছে 2। এই সমস্যাটো আমি সমাধান কৰিবলৈ আগবাঢ়োঁ। দিয়া আছে এন কম্বিনেশ্যন 6 ইজ ইকুয়াল টু এন কম্বিনেশ্যন 9। আমি এইটো এন কম্বিনেশ্যন এন মাইনাছ 6 ইজ ইকুৱেল টু এন কম্বিনেশ্যন 9 পাতিব পাৰোঁ। কিয়? এন চি আৰ ইজ ইকুৱেল টু এন কম্বিনেশ্যন এন মাইনাছ আৰ, মানে এইটো ইয়াৰ সমান। গতিকে আমি ইয়াৰ ঠাইত এইটো পাতিব পাৰোঁ। ইয়াৰ পৰা আমি দুই ক্ষেত্ৰত কি হ'ব? এন মাইনাছ 6 ইজ ইকুৱেল টু 9। গতিকে ইয়াৰ পৰা আমি কি পাই গ'লোঁ? এন ইজ ইকুৱেল টু 15। এতিয়া এনৰ মান আমি কি পাই গ'লোঁ? 15। এতেকে এন 17 কম্বিনেশ্যন এন, 17 কম্বিনেশ্যন এন ইজ ইকুৱেল টু 17 কম্বিনেশ্যন 15। আমি এইটো পাওঁ, এনৰ ঠাইত 15 বহাই দিলোঁ। এইটো ফেক্টৰিয়েল 17 বাই ফেক্টৰিয়েল 15 ফেক্টৰিয়েল 17 মাইনাছ 15, আমি এইটো মান পাওঁ। ইয়াৰ পৰা আমি কি কৰিব পাৰোঁ? 17 ইনটু 16 ইনটু ফেক্টৰিয়েল 15। কিয় ফেক্টৰিয়েল 15 ৰাখিলোঁ? তলত ফেক্টৰিয়েল 15 এটা আছেই, এইটো ইনটু ফেক্টৰিয়েল 2। এতিয়া এইটো 15, এইটো 15 গ'ল, গৈ কিমান থাকিব? 17 ইনটু 8, 17 টু 8 ফেক্টৰিয়েল 2 দি 2 মানে কিমান? 2, 2 দি 16 8 বাৰ, 8 গুণে 56 6 উকলিল 5 8 গুণে 8 5 13 136। এই সমস্যাটো আমি এনেদৰে সমাধান কৰি দিলেই এই প্ৰশ্নটোৰ সম্পূৰ্ণ 2নম্বৰ আমি পাই যাম। এতিয়া আমাৰ সন্মুখত আছে 2020ৰ SSLC একজামৰ প্ৰশ্ন নং 15। প্ৰমাণ কৰা যে এন পাৰমুটেশ্যন আৰ ইজ ইকুৱেল টু এন মাইনাছ 1 পাৰমুটেশ্যন আৰ প্লাছ আৰ ইনটু এন মাইনাছ 1 পাৰমুটেশ্যন আৰ মাইনাছ 1। এই প্ৰশ্নটো তোমালোকৰ কিতাপৰ 227 পেজত উদাহৰণ 2টো পোনপটীয়াকৈ আহিছে। এই প্ৰশ্নটো 2016 চনতো আহিছিল। এতিয়া আমি এইটো সমাধান কৰিবলৈ আগবাঢ়োঁ। আমি এইটো সুপক্ষৰ পৰা বাপক্ষ উলিয়াই দিলেই হৈ যাব। সুপক্ষ, সুপক্ষত কি আছে? এন মাইনাছ 1 পাৰমুটেশ্যন আৰ প্লাছ আৰ ইনটু এন মাইনাছ 1 পাৰমুটেশ্যন আৰ মাইনাছ 1 ইজ ইকুৱেল টু ফেক্টৰিয়েল এন মাইনাছ আৰ ডিভাইডেড বাই ফেক্টৰিয়েল এন মাইনাছ 1 মাইনাছ আৰ এইটো প্লাছ আৰ ইনটু ফেক্টৰিয়েল এন মাইনাছ 1 এইটো ফেক্টৰিয়েল এন মাইনাছ এন মাইনাছ 1 এন মাইনাছ 1 ডিভাইডেড বাই ফেক্টৰিয়েল
n minus 1 minus r plus 1 एटु गुटे खिनी माइनस हो जते माइनस होने से प्लस हो जबो गुतिके हम यार पर अति पाहु परो n minus 1 वेक्टोरियल डिवाइडेड बाय n minus r minus 1 वेक्टोरियल प्लस r into वेक्टोरियल n minus 1 होल डिवाइडेड बाय की हो यार n minus r थाके n minus r आमी उलिया एनिले की होबो वेक्टोरियल n minus r minus 1 आमी एटु पाइ जाउ एते आमी दुयटार परा वेक्टोरियल n minus 1 एखिनी एखिनी कॉमन लले आमार की रहि जाबो 1 plus r into 1 by n minus r एटु आमार रहि जाबो रही गोले आमार याद की कमान लो इसु factorial n minus 1 divided by factorial n minus r minus 1 एटो कमान लो एती आमार तलत की होई जबो लोहा गुलोले n minus r याद की होबो n minus r एटो r into 1 plus r into factorial n minus 1 divided by factorial n minus r minus 1 इति आमार याद किया से n आसे n to हूँ n factorial n minus 1 तो लोता से n minus r whole into factorial n minus r minus 1 बुतिके इति आमी n to उपरत factorial n लिखिवो परो तो लोत a to भीतर थुमाई दिले factorial n minus r is equal to n permutation r is equal to বাঁ পক্ষ প্রমাণিত হল বা দেখুয়া হল হেনসো গতিকে এই সমস্যাটো আমি এনেদৰে সমাধান কৰি থৈ আহিলে এই প্ৰশ্নটোৰ সম্পূৰ্ণ 3 নম্বৰ আমি পাই যাম এতিয়া আমাৰ সন্মুখত আছে এসএসএলসি 2020 क्वेश्चन नो 20 ए प्रश्न तो तुमलोकर किताब 230 पृष्ठा 11 नंबर प्रश्न तो पुनपुटिया कय आहिसे फ्लावर शब्द तो अक्षर बुरर पर डब्ल्यू रे हेक न हुआ किमानटा शब्द गठन करিবো पारि एते आमी तो समाधान करিবলে एकबार हो फ्लावर शब्द टूत मुठ अक्षर बा वर्ण আছে 6টা এই 6টা অক্ষর ফ্যাক্টোরিয়াল 6 ধরনে সাজাবো পারি अर्थात मुठ शब्द गठन होबो फैक्टोरियल 6 आको शब्द अंतिम स्थानत সদায় W হলে বাকি পাঁচটা স্থান ফ্যাক্টোরিয়াল 5 ধরনে সাজাবো পারি অর্থাৎ W रे है हुआ अब्दर हंका फिक्टोरियल 5 एते के W रे है नहुआ
শব্দ সংখ্যা। মুঠ শব্দ সংখ্যা মাইনাস ডব্লিউ রে শেষ হওয়া শব্দ সংখ্যা। এটা এই সিক্স ফেক্টোরিয়াল ফাইভ মাইনাস ফেক্টোরিয়াল ফাইভ। এটা আমি যদি ফেক্টোরিয়াল ফাইভটা কমন লো সিক্স মাইনাস ওয়ান ফেক্টোরিয়াল ফাইভ ইজ ইকুয়াল টু ফাইভ ইন্টু ফেক্টোরিয়াল ফাইভ মানে কি, ফেক্টোরিয়াল ফাইভ মানে ওয়ান টুয়েন্টি ইজ ইকুয়াল টু সিক্স হান্ড্রেড। অর্থাৎ কিমান শব্দ গঠন হব, ছশটা শব্দ গঠন হব। এই সমস্যাটা আমি এনেদরে সমাধান করে থাকি আহিলে এই প্রশ্নটোর সম্পূর্ণ তিনি নম্বর আমি পাই যাম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ'টো চাই ভাল লাগিছে যদি ভিডিঅ'টোত এটা লাইক আৰু এটা কমেণ্ট নিশ্চয় কৰিবা, লগতে চেনেলটো ছাবস্ক্রাইব কৰি লও আৰু বেল আইকনটো টিপি দিয়া যাতে নতুন নতুন ভিডিঅ'ৰ আপডেট লগে পাই যোৱা। তোমালোকে একোটা অধ্যায়ৰ বাবে একোটাকৈ প্লে'লিষ্ট পাবা, প্লে'লিষ্টৰ লিংক ভিডিঅ'ৰ আই বাটন এণ্ড স্ক্ৰীণতো চোৱা, চাৰিটা প্লে'লিষ্ট লিংক দিয়া আছে, ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতো প্লে'লিষ্ট লিংক দিয়া আছে, প্লে'লিষ্টত গৈ তোমালোকে ভিডিঅ'বোৰ একাধিক্ৰমে চাই যাব পাৰিবা।